খন কংস জীৱসু দৈৱকীৰ বিয়াপাতি মহা সমাৰোহে আনন্দত হৈছে অধীৰ চেনেহৰ ভনীটোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানৰ হাতে মৃত্যুটোৰ জানিবি নিশ্চয় সম্ভৱ সকলো মনত পৰিছেনে তোৰ সেই ধূৰ্যটিৰ বৰ মৰণৰ দিনটোৰ দুৰন্ত অসুৰ চমু চাপি আহে দিনে দিনে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিবতো অৱলীলাক্ৰমে সংহাৰ কৰিবতো অৱলীলাক্ৰমে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান সেই ধূতিৰ সংধাৰণ কৰি দিছে আকাশীবাণীয়ে ওলাই দিছে কৰ্তব্য নিজৰ আনন্দ খবৰ নাই প্ৰয়োজন কৰিব পাৰে শুনিছা তুমি সেই দৈৱবাণী আকৌ কৰিছে প্ৰাৰ্থনা দৈৱকীৰ প্ৰাণ ভিক্ষাই কংসৰ দৈৱকীৰ প্ৰাণৰ বিনিময়ত তুমিও বিচাৰিছা আজি এই কংসৰ নিধন
ওরে ওরে অষ্টম সন্তানে ভাগিন হয়ে নব খুঁজে এই অগ্রজের প্রাণ আর এই মূর্খ অগ্রজে অকাতরে গীতাঞ্জলি করি অগ্নির তুষ্টির কারণে নিজ প্রাণ দিব বিপর্য দৈবকীর প্রাণের বিনিময়ে তুমি আগে বিচারাধী হতে করিমর পণতা করে নয় মহাবিদ্যমান করিমর পণ অকাত করে নয় বিনিময়ের নাই প্রয়োজন বকুরে আতর হ আতর হ আতর হ বিনিময় মুখে সাধারণ মিথ্যা পুত্রই হোক কিংবা কন্যাই হোক দৈবকীর সকল সন্তান যে মুহূর্তে ভবিষ্য হব এটি করে দিন তোমার হাত হত্যা করে দিয়ে হব হবা তুমি খবরদার নিজ ইচ্ছা মতে স্বামী স্বামী অকল্প স্বামী অকল্প নজর লাগা স্বামী নজর লাগা ঠিক উপায় না স্বামী এই যে অকল্প প্রতীক্ষা তোমার স্বামী চালু দৈবকী এই যে অসম্ভব তথাপিতো তোমার ভিতর মাঝে আমি কংফর্ট ব্যক্তির মানে কংফর্টই ভিতর নিষ্ঠুর আর পাহান হয়ে এই বকুলের অঙ্গীকার করি পালন ভাবি সুয়া বকুরে পারি মানে প্রতিজ্ঞা পারিব পারি মানে বিসর্জিত সন্তানৰ স্নেহ শক্তি হয় পারি মানে অর্পিত নিজ সন্তান এই কংসৰ হাতত শক্তি হয় নৰ প্ৰকৃত ইচ্ছামতে কাহিব পৰা জীৱা আছে সকলো আমাৰ তথাপিতো সত্যে সত্যে তিনি সত্যে পালি কৰিল অংগীকাৰ মই তব সমীপত আকাশৰ চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ তৰা আদি দেৱতাগণ তোমালোকক ফাঁকি কৰি আজি বসুদেৱে খাইছে শপত দৈবকীৰ সকল সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব এটি কৰি নিদিম কংসৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি সাৱধান নিজ ইচ্ছামতে নিজ ইচ্ছামতে বকুৰে পুত্ৰ স্নেহক যদি পাহৰি যোৱা প্ৰতিজ্ঞা নিজৰ এতিয়া এতিয়া শুনা মিত্ৰগণ এই বসুধনত্তিক সাক্ষী কৰি পুনৰ মই কৰিছো প্ৰতিজ্ঞা উঠে যদি দিনামণি পশ্চিম দিশত আৰু যদি মাৰ যায় পূব দিগন্তত বিশ্বৰ জগমনে চৰাচৰ প্ৰাণী বাৰ পেটি ঘৰে যদি মোৰ সন্মুখত তথাপিতো এই নিষ্ঠুৰ প্ৰতিজ্ঞা মই কৰিম পালন